ব্ৰহ্মপুত্ৰৰ সহনীয়াত জাহ যোৱাৰ পথত বাঘবৰৰ বৈঠাপুতা সত্ৰ, নিশ্চিহ্ন হোৱাৰ পথত কৃষিভূমিৰ লগতে বহু পৰিয়ালৰ বাসগৃহ, প্ৰায় 600 বছৰ পুৰণি বাঘেশ্বৰী মন্দিৰলৈও আহিছে তীব্ৰ ভাবুকি। বৰপেটা জিলাৰ বাঘবৰত ব্ৰহ্মপুত্ৰ নৈয়ে 70 দশকৰ পৰা চলাই আহিছে গৰাখহনীয়া। এই খহনীয়াই সম্প্ৰতি কাল ৰূপ ধাৰণ কৰিছে। বিগত সময়ছোৱাত খহনীয়াই গাঁওখনৰ বৃহৎ পৰিমাণৰ কৃষিভূমিৰ লগতে বহু পৰিয়ালৰ বাসগৃহ নিশ্চিহ্ন কৰি পেলাইছে। নমস্কাৰ, মই নিউজ চেনেলক ধন্যবাদ জনাইছোঁ। তেওঁলোকে অতি কষ্ট কৰি এই বৈঠাপুতা ঘাট সত্ৰত উপস্থিত হৈছে। আৰু এই শ্ৰী শ্ৰী মাধৱদেৱৰ বৈঠাপুতা ঘাট সত্ৰৰ প্ৰধান সমস্যা হৈছে গৰাখহনীয়া। ব্ৰহ্মপুত্ৰৰ বুকুত অতি কমেও 15 মিটাৰ দূৰত্বত বৈঠাপুতা ঘাট সত্ৰ আছে। আৰু ব্ৰহ্মপুত্ৰ নদীৰ যিটো খহনীয়া অব্যাহত আছে, সেই খহনীয়া যদি অতি সোনকালে চৰকাৰে যদি বিহিত ব্যৱস্থা নকৰে, তেতিয়াহ'লে বৈঠাপুত্ৰ ঘাট সত্ৰই অনতি পলমে ব্ৰহ্মপুত্ৰ বুকুত যা যাব বুলি আমাৰ এটা বিশ্বাস। সেইকাৰণে চৰকাৰক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে বৈঠাপুত্ৰ ঘাট সত্ৰটো যদি ৰক্ষা কৰিব খোজে, তেতিয়াহ'লে চৰকাৰে অতি সোনকালে যুদ্ধকালীন তৎপৰতাৰে আজি এই গৰাখহনীয়া প্ৰতিৰোধ কৰিব লাগে। এয়ে হ'ল চৰকাৰৰ ওচৰত বৰ বিনম্ৰ অনুৰোধ। আনহাতে ব্ৰহ্মপুত্ৰ নৈৰ গৰাখহনীয়াই বাঘবৰত অৱস্থিত ঐতিহাসিক সত্ৰ বৈঠাপুতা সত্ৰৰ ওচৰ আহি পোৱাত সত্ৰখনৰ অস্তিত্বৰ প্ৰতি ভাবুকি আনিছে। আনহাতে প্ৰায় 600 বছৰ পুৰণি বাঘেশ্বৰী মন্দিৰলৈ আহিছে তীব্ৰ ভাবুকি। মন্দিৰটোৰ প্ৰায় 200 মিটাৰ আঁতৰত অৱস্থান কৰিছে ব্ৰহ্মপুত্ৰই। জানিব পৰা মতে খহনীয়াত ভেটি মাটি হেৰুৱাই বহু পৰিয়ালে ইতিমধ্যে গাঁও এৰি আন ঠাইলৈ গমন কৰিছে। বাকী থকা পৰিয়ালসমূহেও নিৰাপদ স্থানলৈ যোৱাৰ পৰিকল্পনা কৰিছে। স্থানীয় ৰাইজৰ অভিযোগ, সুদীৰ্ঘ বছৰ ধৰি ব্ৰহ্মপুত্ৰৰ খহনীয়া সৃষ্টি কৰি আহিছে। বৃহত্তৰ অঞ্চলটো নৈৰ বুকুত জাহ যোৱাৰ উপক্ৰম হোৱাৰ পিছতো চৰকাৰ তথা প্ৰশাসনে গুৰুত্ব নিদিয়াত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে।